বৰপেটা ৰোডত এক ৰহস্যজনক মৃতদেহ উদ্ধাৰ। সোমবাৰে বৰপেটা ৰোড চহৰত 1 নং ৱাৰ্ডৰ বেলতলাত 24 বছৰীয়া বোৱাৰীৰ ৰহস্যজনক মৃত্যু। সোমবাৰে দুপৰীয়া আনুমানিক 1 মান বজাত নিজ বাসগৃহত ডিঙিত চিপ লৈ আত্মহত্যা কৰে মহিলাগৰাকীয়ে। মহিলাগৰাকীক ক্ষুদ্ৰ ব্যৱসায়ী ছাহেদ আলীৰ পত্নী জাহানাৰা বেগম বুলি জানিব পৰা গৈছে। দুটি কণমানি পুত্ৰ সন্তানক থৈ বোৱাৰীগৰাকীয়ে কিয় আত্মহত্যাৰ পথ বাছি ল'লে সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত। ঘটনাস্থলীত বৰপেটা ৰোড আৰক্ষী উপস্থিত হৈ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে বৰপেটালৈ প্ৰেৰণ কৰে। পৰৱৰ্তী কালত তদন্তই কি ওলায় সেয়া হ'ব লক্ষণীয়। মানে মই দোকান কৰি আছিলোঁ, এইটো দোকান মই দোকানটো যে কৰি আছিলোঁ, তেতিয়া মই ভাজিটো আছে ভাতিজাটো, মই ভাতিজাখন মোৰ ওচৰত আহিছে, মই ইয়াক আদৰ কৰি আছোঁ, মৰম চেনেহ কৰি আছোঁ, মোৰ ওচৰত মোৰ টোপনি দিল। তেতিয়া মই ভাত খাম কাৰণে মই দোকানটো অলপ ঝাপটো অলপ নমাই দিছোঁ ভাত খাম বুলি। তেতিয়াই মই বিচাৰি নাপাওঁ ক'ত গ'ল, ঘৰৰ ওচৰে পাঁজৰে চাইলোঁ, নাই। পিছত মই আকৌ দোকানত আহিলোঁ, দোকানত অহাৰ পিছত মোৰ ভাগিনী এটা এজনীয়ে পিছত চাই যে লটকি ফাঁচি লৈ আছে, জাহানাৰা বেগম ভাঙা চিঙা কাম। বিয়া হোৱা 13 বছৰ আছে, দুজন দুটা ল'ৰা। আজি আমাক ইনফৰ্মেশ্যন দিলে ইয়াতে মাহীয়ে ইয়াত মানে সেই 1 নম্বৰ ৱাৰ্ডত বৰপেটা ৰোড, মই বৰপেটা ৰোড এ এছ আই বিপুল দাস, বৰপেটা পি এছ ৰোড। এতিয়া আমি ঘৰৰ পৰা আহি পেলাই দেখিলোঁ যে এতিয়া হেঙিং কৰিছে। হেঙিং কৰা মাইকীজনীৰ নাম হৈছে জাহানাৰা বেগম, 24 ইয়াৰ্চ, ৱাইফ অফ ছাহেদ আলী, 1 নম্বৰ ৱাৰ্ড বৰপেটা ৰোড, পি এছ বৰপেটা ৰোড। এতিয়া আমি পিয়াম কৰাৰ কাৰণে বাকী কামখিনি আমি আৰম্ভ কৰিছোঁ। না, আমি বিশেষ একো গম পোৱা নাই এতিয়ালৈকে, আমি ইনফৰ্মেশ্যন চলি আছে, পষ্টমৰ্টম কৰাৰ কাৰণে আমি বাকী ব্যৱস্থা কৰি আছোঁ। বৰপেটা ৰোডৰ পৰা বিশাল সাহাৰ, ৰিপৰ্ট এনি টাইম 24।